কোনো ৰক্ষা পক্ষা নিদিয়াকৈ থাকে, বস্তুবিলাক নামঘৰ বস্তু বস্তু তাতে থাকে, যে পবিত্ৰ বস্তু ঘৰলৈ নিব পৰা নহয়, এইবিলাক বস্তু সদায় নাম গুণত লাগি থাকে, সেইকাৰণে তাত উপাসনা থলীতে থৈ দিয়ে। আৰু সিহঁতে চব জানে যে যিবিলাক বস্তু আছে সেই বস্তুবিলাক আপুৰুগীয়া বস্তু হ'ব পাৰে, আৰু ইয়াতে বহুত সম্পত্তি আমি পাম। যিহেতু পুৰণা থান, আজি এতিয়াই নহয়, ভক্তসকলে আগৰ পৰা আই চৰণত এই জ্ঞান দি পেলাই ইয়াত ৰাখিছিলে, তেওঁলোকেও গম পাইছিলে যে আহি পুৰণা থান, গতিকে ইয়াত সম্পত্তি কিছুমান পাম কিজানি, সেইবুলি বোধ কৰোঁ আহি পেলাই ইয়াতে ঘটনটো কৰিলেহি। চৰকাৰলৈ কি আহ্বান থাকিব? চৰকাৰলৈ এটাই আহ্বান থাকিল, মাননীয় অসম চৰকাৰ, এটা অনুৰোধ থাকিল যে এই থানখন সংৰক্ষণৰ কাৰণে তেৰাসভে সৰ্বতোপকাৰে আমাক সহায় সাৰথি কৰি আপুৰুগীয়া বস্তুবিলাক ৰাখিবৰ কাৰণে তেখেতসকলে যাতে চেষ্টা কৰে, তেখেতসকলে যাতে আমাক সহায় কৰে। আজি এইভাগ গুৰুজনাৰ নাতি বোৱাৰী আইকনলতা থান অতি ঐতিহাসিক থান, ইয়াৰ পৰা বৰদোৱা উদ্ধাৰ হৈছে। গতিকে ইয়াত বহুতখিনি আপুৰুগীয়া বস্তু আছে বুলি চোৰে অনুমান কৰি সেই হিচাপে আজি এই থানখন যোৱা ৰাতি চুৰি হৈছে। গতিকে ইয়াত আপুৰুগীয়া বস্তু যথেষ্টখিনি আছে। বৰদোৱাত যেনেকৈ আছে তাৰ আগত এইভাগ উধা হৈছিলে, ইয়াৰ পৰাহে গৈ পেলাই বৰদোৱা উধা হৈছিলগৈ। গতিকে তাত ভক্তপ্ৰাণ ৰাইজে বহু ফালৰ পৰা বহুত বস্তু দান বৰঙণি আগবঢ়ায় আৰু সেইখিনি জমা হৈ আছিলে। যোৱা ৰাতি চোৰে খেৰে তাণ্ডৱ চলাই সকলোখিনি লুটপাট কৰি লৈ গৈছে। ঐতিহ্য বিজয়ী এখন থান সুৰক্ষিত নহ'ল, চৰকাৰে সেইটো গুৰুত্ব হিচাপে দায়িত্ব ল'ব লাগিছিল। কোনো ৰক্ষা পক্ষা নিদিয়াকৈ থাকে, বস্তুবিলাক নামঘৰ বস্তু বস্তু তাতে থাকে, যে পবিত্ৰ বস্তু ঘৰলৈ নিব পৰা নহয়, এইবিলাক বস্তু সদায় নাম গুণত লাগি থাকে, সেইকাৰণে তাত উপাসনা থলীতে থৈ দিয়ে। আৰু সিহঁতে চব জানে যে যিবিলাক বস্তু আছে সেই বস্তুবিলাক আপুৰুগীয়া বস্তু হ'ব পাৰে, আৰু ইয়াতে বহুত সম্পত্তি আমি পাম। যিহেতু পুৰণা থান, আজি এতিয়াই নহয়, ভক্তসকলে আগৰ পৰা আই চৰণত এই জ্ঞান দি পেলাই ইয়াত ৰাখিছিলে, তেওঁলোকেও গম পাইছিলে যে আহি পুৰণা থান, গতিকে ইয়াত সম্পত্তি কিছুমান পাম কিজানি, সেইবুলি বোধ কৰোঁ আহি পেলাই ইয়াতে ঘটনটো কৰিলেহি। চৰকাৰলৈ কি আহ্বান থাকিব? চৰকাৰলৈ এটাই আহ্বান থাকিল, মাননীয় অসম চৰকাৰ, এটা অনুৰোধ থাকিল যে এই থানখন সংৰক্ষণৰ কাৰণে তেৰাসভে সৰ্বতোপকাৰে আমাক সহায় সাৰথি কৰি আপুৰুগীয়া বস্তুবিলাক ৰাখিবৰ কাৰণে তেখেতসকলে যাতে চেষ্টা কৰে, তেখেতসকলে যাতে আমাক সহায় কৰে। আজি এইভাগ গুৰুজনাৰ নাতি বোৱাৰী আইকনলতা থান অতি ঐতিহাসিক থান, ইয়াৰ পৰা বৰদোৱা উদ্ধাৰ হৈছে। গতিকে ইয়াত বহুতখিনি আপুৰুগীয়া বস্তু আছে বুলি চোৰে অনুমান কৰি সেই হিচাপে আজি এই থানখন যোৱা ৰাতি চুৰি হৈছে। গতিকে ইয়াত আপুৰুগীয়া বস্তু যথেষ্টখিনি আছে। বৰদোৱাত যেনেকৈ আছে তাৰ আগত এইভাগ উধা হৈছিলে, ইয়াৰ পৰাহে গৈ পেলাই বৰদোৱা উধা হৈছিলগৈ। গতিকে তাত ভক্তপ্ৰাণ ৰাইজে বহু ফালৰ পৰা বহুত বস্তু দান বৰঙণি আগবঢ়ায় আৰু সেইখিনি জমা হৈ আছিলে। যোৱা ৰাতি চোৰে খেৰে তাণ্ডৱ চলাই সকলোখিনি লুটপাট কৰি লৈ গৈছে। ঐতিহ্য বিজয়ী এখন থান সুৰক্ষিত নহ'ল, চৰকাৰে সেইটো গুৰুত্ব হিচাপে দায়িত্ব ল'ব লাগিছিল।